প্রকৃতির রুস্তরূপ পাহাড়ের পৰা ঢল নামিছে এই দৃশ্যকেইটালৈ ভালদরে মন করক পরিস্থিতি ইমানেই ভয়াবহ যে পাহাড়ের পৰা নামি অহা ঢলে সম্মুখত যি পাইছে ঠাহি মুহি লৈ গৈছে আর এই দৃশ্য দেখি লাগিছে হাহাকার এবার মন করক আর একটা দৃশ্যলৈ ফেনে ফুটুকারে জলস্তর বৃদ্ধি পাইছে এখন নৈর এয়া হৈছে হিমাচলৰ ব্যাস নদী বিলাসী হোটেল চকুর সন্মুখতেই উটুয়াই লৈ গৈছে ব্যাস নদীয়ে হিমাচলৰ উত্তৰাখণ্ডত এতিয়া প্ৰকৃতিৰ বলয় স্থলপথ পৰিণত হৈছে জলপথলৈ ক'ৰবাত ভূমিস্খলনৰ ভয়াৱহ ৰূপ ক'ৰবাত আকৌ বানপানীৰ প্ৰলয়ংকাৰী ৰূপ মুঠাৰ ওপৰত ধ্বংসলীলা দেখিবলৈ পোৱা গৈছে দুয়োখন ৰাজ্যত নৈৰ মাজত আবদ্ধ হৈছে পৰ্যটক আৰু পৰ্যটকসকলক বাছখনৰ পৰা এইদৰে উদ্ধাৰ কৰা হৈছে হিমাচল উত্তৰাখণ্ডত এইদৰে এইকেইটা দিনত এই পৰিৱেশৰ সৃষ্টি হৈছে ইয়াৰ কাৰণ হৈছে মুখলধাৰ বৰষুণ ইফালে দিল্লীতো বিপদ সীমাৰ ওপৰেদি বৈছে যমুনা নদী আৰু হাই এলাৰ্ট জাৰি কৰিছে দিল্লী চৰকাৰে উত্তৰ ভাৰতত এইদৰে প্ৰকৃতিৰ প্ৰলয় অব্যাহত আছে ক'ৰবাত যদি মন্দিৰ ডুবিছে ক'ৰবাত আকৌ পাহাৰৰ পৰা নামি অহা ঢলে হাহাকাৰ পৰিৱেশৰ সৃষ্টি কৰিছে ব্যুৰ' ৰিপৰ্ট টাইম 8